Hello dear friends, how are you? I hope you all are fine. হয় বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু সকলোৱে ইংৰাজী প্ৰেক্টিছ কৰি আছে। তো আহক আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি এইটো চেনেল নতুন আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আৰু লগতে থকা বেল আইকনটো বজাই দিব। আৰু যদি শেষত ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে নিশ্চয় ভিডিঅ'টোত এটা লাইক কৰি দিব। আপোনাৰ এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। ধন্যবাদ। I never want to speak with you. মই তোমাৰ লগত কেতিয়াও কথা ক'ব নিবিচাৰো। I never want to speak with you. মই তোমাৰ লগত কেতিয়াও কথা ক'ব নিবিচাৰো। Who can do this work? এই কামটো কোনে কৰিব পাৰিব? Who can do this work? এই কামটো কোনে কৰিব পাৰিব? Can you wait for me a bit? আপুনি মোৰ বাবে অলপ অপেক্ষা কৰিব পাৰিবনে? Can you wait for me a bit? আপুনি মোৰ বাবে অলপ অপেক্ষা কৰিব পাৰিবনে? Can you speak English? তুমি ইংৰাজী ক'ব পাৰানে? Can you speak English? তুমি ইংৰাজী ক'ব পাৰানে? Rahul has gone somewhere. Rahul কৰবাত গৈছে. Rahul has gone somewhere. Rahul কৰবাত গৈছে. He is playing cricket. তেওঁ ক্ৰিকেট খেলি আছে. He is playing cricket. তেওঁ ক্ৰিকেট খেলি আছে. I am helping him. মই তেওঁক সহায় কৰি আছো. I am helping him. মই তেওঁক সহায় কৰি আছো. If you help me, I will help you. তুমি যদি মোক সহায় কৰা, ময়ো তোমাক সহায় কৰিম. If you help me, I will help you. তুমি যদি মোক সহায় কৰা, ময়ো তোমাক সহায় কৰিম. Why is he going to market? তেওঁ কিয় বজাৰলৈ গৈ আছে? Why is he going to market? তেওঁ কিয় বজাৰলৈ গৈ আছে? Why will you go there? আপুনি তাত কিয় যাব? Why will you go there? আপুনি তাত কিয় যাব? At what time will you come here? আপুনি ইয়াত কেইটা বজাত আহিব? At what time will you come here? আপুনি ইয়াত কেইটা বজাত আহিব? You should help him. He is your friend. আপুনি তেওঁক সহায় কৰা উচিত. তেওঁ আপোনাৰ বন্ধু. You should help him. He is your friend. Why will you beat him? তেওঁক আপুনি কিয় মাৰিব? Why will you beat him? তেওঁক আপুনি কিয় মাৰিব? When will you understand? আপুনি কেতিয়া বুজি পাব? When will you understand? আপুনি কেতিয়া বুজি পাব? How will go there? আপুনি তাত কেনেকৈ যাব? How will go there? আপুনি তাত কেনেকৈ যাব? How do you come here? আপুনি ইয়াত কেনেকৈ আহে? How do you come here?
আপুনি ইয়াত কেনেকৈ আহে Why are you helping him আপুনি তেওঁক কিয় সহায় কৰি আছে Why are you helping him আপুনি তেওঁক কিয় সহায় কৰি আছে Why did you break it আপুনি এইটো কিয় ভাঙিলে Why did you break it আপুনি এইটো কিয় ভাঙিলে I can't help him because I have no time মই তেওঁক সহায় কৰিব নোৱাৰো কাৰণ মোৰ সময় নাই I can't help him because I have no time Do you have any doubt about it? এই বিষয়ে আপোনাৰ কোনো সন্দেহ আছেনে? Do you have any doubt about it? এই বিষয়ে আপোনাৰ কোনো সন্দেহ আছেনে? We are learning English. আমি ইংৰাজী শিকি আছো. We are learning English. আমি ইংৰাজী শিকি আছো.